তুমি আহিবা বুলি কথা নিৰ্মালী বৰা পাঠ কৰিছে সপোন বাস্তৱ শইকীয়া। তুমি আহিবা বুলি আহঁতৰ পাতবোৰ ডালত ৰঙচুৱাকৈ থতিয়াৰ পৰতে তুমি আহিবা, নতুবা চকুত মেঘৰ কাজল সানি বৰষাই চেঁচা পৰশ সিঁচাৰ পৰত মোৰ পদূলিৰ তল ভৰি হৰা বকল কচকি আহিবা। মৃদু মলয়াই কাণে কাণে কয় তুমি অহাৰ বতৰা, সুদূৰ আকাশৰ মেঘৰ শুকুলাবোৰ নাচি উঠে জানা তুমি আহিবা বুলি পাৰে পাৰে। পদূলি মুখত ৰৈ থাকো অধীৰ আগ্ৰহেৰে তোমালৈ বাট চাই। তুমি আহিবা বুলি জানি মন পথাৰত শুকুলা কহুৱনীৰ দৰে হালি জালি নাচিছে ফুলিছে। মই কৈছোঁ সিহঁতক তুমি আহো বোলাৰ বতৰা, কিমান যে বিচাৰো তোমাক মোৰ মনৰ চোতালত প্ৰতিটো ফুলৰ পল্লৱে মধু জোনে সিঁচি দিয়া নিৰ্মল জোনাকৰ স্নিগ্ধ উত্তল স্পৰ্শানুভৱত, অথবা সৰু বৰ কত যে পক্ষীৰ কলকাকলিত মনৰ বালিঘৰ সাজো নতুনকৈ তোমাৰ অনুভৱে আমনি কৰাৰ পৰত মোৰ চকুৰ পতাত উমলি ফুৰে নতুন আশাৰ আকুতি। তোমাৰ সান্নিধ্যত মই পুনৰ সজাম নতুন নতুন বসন্তৰ কবিতা, য'ত থাকিব কুলি কেতেকীৰ হিয়া ভঙা কৰুণ লয়ৰ মূৰ্ছনা, ন সুৰুজৰ ন প্ৰভাতৰ ৰক্তিম চেতনা। কি জানা, এতিয়া মোৰ চৌপাশে বিভিন্ন ৰঙী ফুল প্ৰস্ফুটিত হৈছে। পুৱা ৰদালিয়ে উজ্বলাই তুলিছে গোলাপৰ মাধুৰ্য, জাক পাতি উৰিছে পখৰা চিখৰা খৰালি আৰু নিৰ্সন্ধানী অনেক পক্ষী দিগন্ত নিৰিখি। তোমাৰ আহো বোলা বতৰা পালে মোৰ মন প্ৰকৃতিৰ নাচি উঠে দেহ মন। মনৰ চৌঘৰত এজাক পখিলাই উৰি উৰি নাচি ইলুটি সিলুটি কৰে। অনিন্দ্য সুন্দৰ অনুভৱে সৌন্দৰ্যময় দৃশ্যৰ সৃষ্টি কৰে। তোমাৰ অনাবিল অসমা, তোমাৰ মৰমৰ মধুৰতা চুই চাই পাৰে পাৰে। তুমি আহিবা বুলি কিজানি বকুৰবোৰো তল ভৰি সৰিছে, যেন সৰগৰ কোনোবা অপেচৰীৰ কণ্ঠ জিলিকা হাত সৰিহে সুলকিছে। নিজম নিশাৰ দূৰ আকাশৰ নিচুক্ত ৰাতিও লাজুকী চাৱনিৰে হাঁহো নাহাঁহুকৈ মিচিকি হাঁহিছে। তুমি আহিবা সঁচাকৈ। মোৰ অবুজ নয়নে অবাক চাৱনিৰে অনুভূতিৰে কল্পনাৰ সিটোপাৰতো তোমাক বিচাৰি চলাথ কৰে। আহো বোলা শব্দতেই মনৰ কোলাহলত মোৰ কলা ঘুমটি ভাঙে তোমাক বিচাৰি, কেৱল তোমাক। তুমি আহিবা বুলি ক'লেই মোৰ মন কেনে লাগে জানা, মই যেন বন্তি, আৰু তুমি সেই বন্তিৰে চিৰ দীপ্তমান সৌন্দৰ্যৰ এমুঠি আলো। আন্ধাৰে কাহানি চুব নোৱাৰা দুটি মনৰ আমি এটি সবল মন। পদূলি মুখত ৰৈ আছো মই, তুমি আহিবা প্ৰণালীক প্ৰিয় মোৰ। বৰষা নামকে বা নানামক, বসন্ত আহকে বা নাহক, জোনাক সৰকে বা নহৰক, তুমি কিন্তু আহিবা। মনৰ বালিঘৰ সাজি আমি উমলিম দুয়ো, পাতিম দুচকুৰ শব্দবিহীন মনৰ কোপন ভাষা। আৰু কি জানা, বুটলিম দুয়ো মোৰ পদূলিৰ বকুলৰ মুকুতা। এই চোৱা না, কিমান যে ভাল লাগিব তুমি